এই মুহূর্তত দিবলৈ লৈছো টক আসামৰ দৰ্শকসকলৰ বাবে আজিৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। এটা বিগ ব্ৰেকিং নিউজ দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰ হৈছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা গুৰুত্বপূৰ্ণ মন্তব্য প্ৰদান কৰিছে আৰু মন্ত্ৰীগৰাকীয়ে কৈছে ছেপ্টেম্বৰত আহি আছে 10,000 চৰকাৰী চাকৰি। লাখ লাখ নিবনুৱা যুৱক যুৱতীক সুখবৰ দিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ছেপ্টেম্বৰত 10,000 নিবনুৱা যুৱক যুৱতীয়ে লাভ কৰিব চৰকাৰী চাকৰি, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই বৃহৎ ঘোষণা। 5টা কমাণ্ডো বেটেলিয়ানকে ধৰি 10,000 নিযুক্তি দিব ৰাজ্য চৰকাৰে, ওদালগুৰিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই বৃহৎ ঘোষণা। আজিৰ দ্বিতীয়টো খবৰ হৈছে বিপদত পৰিছে কংগ্ৰেছৰ সভানেত্ৰী অংকিতা দেও। দৰ্শকসকল জানিব পৰা মতে অংকিতা দেওলৈ CBIয়ে প্ৰেৰণ কৰিছে চমক। 3 ছেপ্টেম্বৰত CBIৰ কাৰ্যালয়ত হাজিৰ হ'ব লাগিব কংগ্ৰেছৰ যুৱ নেত্ৰীগৰাকী। সৰদা কেলেংকাৰীৰ আওতাত অংকিতা দেও। কলকাতাৰ CBIৰ মুখ্য কাৰ্যালয়ত হাজিৰ হ'বলৈ নিৰ্দেশ দিছে অংকিতা দেক, আৰু CBIৰ মুখ্য কাৰ্যালয়ত হাজিৰ হ'বলৈ অংকিতা দেক নিৰ্দেশ দিয়া হৈছে CBIৰ ফালৰ পৰা। বিপদত পৰিছে কংগ্ৰেছৰ যুৱ নেত্ৰীগৰাকী। আজিৰ তৃতীয়টো খবৰ হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত বাগৰি পৰিছে এখন যাত্ৰীবাহী বাহন। বৰপেটাৰ হাউলি পথত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনাটো। নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰতে যাত্ৰীবাহী বাহন বাগৰি পৰাৰ ফলত আহত হৈছে বহুকেইজন যাত্ৰী। দৰ্শকসকল জানিব পৰা মতে এই ঘটনাটো সংঘটিত হৈছে বৰপেটাৰ হাউলি পথৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত। দুৰ্ঘটনাটোত আহত হৈছে বাছখনত থকা শিশুসহ 15 জনকৈ যাত্ৰী।